এয়া 1 লাখ টকাৰ মোবাইল আৰু এই 1 লাখ টকাৰ মোবাইল কাহিনীটো মই পিছত কম। কিমান হৈছে টোটেল নিকো? 2 কেজি 343 গ্ৰাম। 2 কেজি 343 গ্ৰাম টোটেল। কিবা ভিভো এইটো পঠাইছে সোণাপুৰৰ ডুমাই, এইটো পঠাইছে যোৰহাটৰ ৰক টিমে, এইটো পঠাইছে নয়নপুৰৰ ববি বৌৱে। এই যে মোবাইলটা দেখা পাইছে আপোনালোকে, এই মোবাইলকেইটা মোৰ লগৰ কেইজনমান পঠাইছে। এই মোবাইলকেইটাৰ বিভিন্ন প্ৰব্লেম আছে, কাৰোবাৰ ডিছপ্লে বেয়া, কাৰোবাৰ বেক পেনেল বেয়া। আৰু গুৱাহাটীৰ মই এনেকুৱা এখন দোকান আছোঁ যিখন দোকানত মানে বহুত দিনৰ পৰা শুনি আছিলোঁ যে এইখন দোকানত আইফোনৰ পৰা ধৰি এণ্ড্ৰইডৰ পৰা ধৰি গোটেইবিলাক মোবাইলৰ প্ৰব্লেম অতি কম টকাতে হৈ যায়। আগত দেখা পাইছে মেইন সিজুবাৰী চাৰিআলি, সিজুবাৰী চাৰিআলিৰ পৰা আপোনালোকে মাজাৰৰ ফালে অলপ দূৰ আহিব লাগিব। অনলি 100 মিটাৰ আহিব, 100 মিটাৰ আহি আপোনালোকে ৰাইট চাইডে দেখা পাব এইখনেই দোকান bsmobiletech.asm। ভিডিঅ'লৈ সোমাই দেখা পাইছে মানুহ পৰা বহি আছে। দাদা কি কিবা ৰিপেয়াৰিং কামত আহিছে নেকি? ৰিপেয়াৰিং কৰিব আহিছে, মানুহ পৰা বহি আছে। বাছিলদা ভালে আছে? বহুত দিনৰ পৰা আপোনাৰ নামটো শুনি আছিলোঁ যে দোকানত, এখন দোকানত বোলে মোবাইলৰ চব কামেই আৰামত হৈ যায়। মই আজি এই 12 পিচ মোবাইল লৈ আহিছোঁ, মোৰ লগ বন্ধুৱে পঠাইছে। চাওক মই দেখাই আছোঁ দেই ফাৰ্ষ্ট টাইম আপোনাক। এইটো ডিছপ্লে, এইটো বেক পেনেল, তাৰপিছত এইটো সেই অলপ কেমেৰা এইটো চেঞ্জ কৰিব লাগিব আৰু এইটো ডিছপ্লে প্ৰব্লেম আছে অকণমান। নেক্সট এইটো আপোনাৰ সেই বেক পেনেল, এইটো ভাগিছে দেখিছেনে কেমেৰা, এইটো ঠিক কৰিব লাগিব। এইটো ডিছপ্লে অ'কে আছে। তাৰপিছত এইটো আপোনাৰ বেক পেনেল, এইটো ডিছপ্লে, তাৰপিছত এইটোৰ লগত এইটো কি আছিলে, এইটো অন নহয়, ডেড পূৰা অন নহয় পানীত পৰিলে। তাৰপিছত আপোনাৰ এইটো ডিছপ্লে, এইটো বেক পেনেলটো, এইটো ডিছপ্লে, এইটোৰ ডিছপ্লে, আইফোনটোৰ ডিছপ্লে। এইটো ঠিক হ'ব নাই ফাৰ্ষ্ট টাইম এইটো কওক, এইটো একদম ৰিকুৱেষ্ট কৰিছোঁ মানে আপোনাক মই, এইটো কৰি দিয়ক। মোৰ একদম এজন পুৰণা ছাবস্ক্ৰাইবাৰ বুলি ক'ব লাগিব, পুৰণা ছাবস্ক্ৰাইবাৰ। তেওঁ মোক প্ৰায় 15 দিনমান মেছেজ কৰি আছে, দাদা এই মোবাইলটো মোৰ ঠিক কৰিব লাগিব, ডাটা সোমাই আছে বুলি কিবা, ডাটাৰ কাৰণে তাক এইটো ডিছপ্লেটো ঠিক কৰি দিব লাগে। এইটো ঠিক হ'ব নাই ফাৰ্ষ্ট টাইম? 100% হৈ যাব ন? একেবাৰে নতুন বনাই দিম। ঠিক আছে, এইটো ডিছপ্লে হৈ যাব। নেক্সট এইটো ডিছপ্লে। এতিয়া মোক এটা কথা কওক, আপুনি এই যিমানকেইটা মোবাইল দিলোঁ আপোনাক, 12 পিচ মোবাইল আছে, বহি ল'ব নে? পাৰোঁ নে বহিব? 12 পিচ যে মোবাইল যে আছে, 12 পিচ মোবাইল ইয়াত ঠিক হ'ব নহয়? সবকেইটা হৈ যাব আপোনাৰ, চব হৈ যাব। অলপ খালি মোক টাইম দিব লাগিব। টাইম দিব লাগিব ন? মানে 12 পিচ মোবাইল লগাওঁতেতো মিনিমাম এইকেইটা ঠিক কৰোঁতেতো মিনিমাম আপোনাৰ এদিনেই লাগিব ক'বলৈ গ'লে। এদিনে লাগে এনে, কিন্তু আপোনাক বহুত ইমাৰ্জেঞ্চি কৰি দিম। ঠিক হৈ যাব ন? হৈ যাব, ঠিক হৈ যাব। এটা কথা কওক মোক, এটা নৰ্মেলি মই এইটোৱে ধৰিছোঁ আপোনাক, ধৰি লওক এইটো ৰেডমি, এইটো কি মডেল আছিলে পাহৰিলোঁ নহয়, এইটো ৰেডমি নহয়, এইটো ভিভো হয়। ভিভো হয়, ধৰিবই নোৱাৰি। ভিভো V11। এইটোৰ যদি মই ডিছপ্লে লগাওঁ আপোনাৰ ইয়াতে, কিমান টকাত আপুনি লগাব পাৰিব? এতিয়া চাওক, কপিও পায়, ফাৰ্ষ্ট কপিও পায়, আৰু অৰিজিনেলটো অৰিজিনেলে। তে আপুনি যদি ফাৰ্ষ্ট কপি লগায় তে আপোনাৰ 900 মই কৰি দিম বাৰু। 900 টকা? 900 টকা। ফাৰ্ষ্ট কপি ডিছপ্লে যদি আপোনালোকে লগায় তেন্তেহ'লে আপোনালোকে 900 টকাত ইয়াতে লগাব পাৰিব। আৰু যদি অৰিজিনেল লগায় এইটো কিমান আহিব? অৰিজিনেল 1600 মাজতে হৈ যাব। কিমান? 1600। ডিফাৰেঞ্চ কিমান? বেছি নহয়তো? 100% অৰিজিনেল। 100% ন? তো অৰিজিনেল ডিছপ্লে যদি আপোনালোকে লগায়, এতিয়া এটা কথা মই সোধোঁ দেই, মইতো 12 পিচ মোবাইল লৈ আহিছোঁ ইয়াতে, মোৰ কাৰণে ডিছকাউণ্ট কি হ'ব? মই গোটেই পিচ মোবাইল আজিতো শুনক, আপুনিতো আজি ঠিক কৰিব নোৱাৰে, অসম্ভৱ কথা। এই 12 পিচ মোবাইল মোক আপুনি ঠিক কৰি কাইলৈ দিব, আবেলিৰ ভিতৰত দি দিব, কিন্তু ডিছকাউণ্ট কিমান কৰিব মোক এইটো কওক। মই আপোনাৰ কথা একদম চিধা চিধি কৈছোঁ, ভিডিঅ' চলি আছে এইফালে। আপোনাৰ দোকানখনৰ বিষয়ে মই শুনি আছিলোঁ, বহুত দিনৰ পৰা শুনি আছোঁ। সিজুবাৰীত চাৰিআলিত থকা আপোনাৰ এইখন দোকানৰ বিষয়ে প্ৰায় মই নিকোৱে মোক কৈছে, চিৰাজদাই মোক কৈছে, তাৰপিছত ৰূপমে কৈছে, এইখন দোকানত বোলে চব কাম A to Z আৰামত হৈ যায়। তো মোক সেইটো বিশ্বাসতে আপোনাৰ ওচৰলৈ আহিছোঁ দেই। ভিডিঅ'টো বনাইছোঁ আকৌ, এইটো প্ৰমোশ্যন নহয় দেই, এইটো প্ৰমোশ্যন নহয়, মই মোৰ নিজৰ প্ৰব্লেমবোৰ ঠিক কৰিবৰ কাৰণে আহিছোঁ। আৰু 12 পিচ মোবাইল যে দিছোঁ আপোনাক মই, মোৰ কাৰণে এডিশ্যনেল ডিছকাউণ্ট কি থাকিব? পাৰ পিছত আপোনাক মই 100 টকা কৰি কমকৈ দিম। এনেও মই পাছত মানে এনে কম লগাই আছোঁ অলৰেডি, তাৰপিছতে আপোনাক মই 100 টকাৰে কম কৰি দিম, যিকেইটা আৰু ডিছপ্লে হয়। কিন্তু এটা কথা আকৌ, 100 টকাকৈ আপুনি কম কৰি দিব বুলি কৈছে, মোক গোটেইকেইটা মোবাইলতে অৰিজিনেল ডিছপ্লে মোক নালাগে, মোক 2 পিচ বা 3 পিচতে অৰিজিনেল ডিছপ্লে লাগিব। যাৰ ৰিকুৱাৰমেণ্ট আছে, যিকেইটা কপি ডিছপ্লে লগাব সেইকেইটাত কিমান কমাব? 200 টকা কমাই দিব? চিয়'ৰ নে? চিয়'ৰ, কনফাৰ্ম। হলক তেন্তেহ'লে এতিয়া কাম ষ্টাৰ্ট কৰক, মোক আপুনি আজি 3-4টামান মোবাইল কৰি দিয়ক, বাকীকেইটা কাইলৈ কৰি দিব, ঠিক আছে নহয় জানো? আৰু এটা কথা দেই, কওক। আপোনাৰ ইয়াতে আইফোনৰ, মই এতিয়া আইফোন মডেলটো দেখালোঁ, সৰু মডেলটো, ডাঙৰ মডেল 12 Pro, 13, 15, 16 এইবিলাকৰ ডিছপ্লে
সব হৈ যায় মোৰ ইউটিউব চেনেলত আপোনালোকে চাই ল'ব তাতো মানে বহুত কেইটামান মোবাইল বনোৱা আছে অলৰেডি সব আইফোনে হয় তাতে আচ্ছা তো আপোনালোকে আইফোনৰ ইয়াতে সব কাম হৈ যাব আইফোনৰ ডিসপ্লে চেঞ্জ কৰা হওক আইফোনৰ বেক পেনেল হওক এটু জেড মানে মোবাইলৰ আইফোন হওক যিকোনো কাম আইফোন হওক এন্ড্ৰইড হওক মোবাইলত আপোনাকে যিকোনো কাম ইয়াতে আৰামত হৈ যাব আৰু কম টকাত হ'ব আৰু কোৱা শুনিছো এটা কথা দেই ৰিপেয়াৰিংটো ষ্টাৰ্ট কৰাৰ আগতে সুধো মই আপোনাৰ ইয়াতে যে আইফোনৰ ডিসপ্লে লগাই সাৰ্ভিস চেণ্টাৰতকে কম দামত হয় নহয় কমসে কম ধৰি লওক যে 2000 বা 3000 টকা কমতে লগাই দিম ইমান কমত মডেল হিচাপত মানে সব এক নহয় আচ্ছা আচ্ছা তো সেইটো বহুত কম দেখোন তেন্তে হলে আইফোনৰ এক মিনিট আইফোনৰ যদি আপোনালোকে ডিসপ্লে চেঞ্জ কৰে আইফোনৰ প্ৰবলেম বহুত হৈ থাকে কাৰোবাৰ বেক পেনেল হওক কাৰোবাৰ ডিসপ্লে হওক এইবোৰ সমস্যা হৈ থাকে কিন্তু আপোনালোকে ফটকে ফাৰ্স্ট টাইম মানুহ কোড যায় গম পাইছে ফাৰ্স্ট টাইম মানুহ সাৰ্ভিস চেণ্টাৰ যায় সাৰ্ভিস চেণ্টাৰ আপোনালোকে যিটো মাল পাব সেম মাল ইয়াতে পাবনে সেম মাল আপোনালোকে এখন দোকানত পাব বহুত কম টকাত পাব মানে 2000 আৰু 3000 টকা যেটা কমত হয় এর বাজেট বহুত বাছি যায় তেন্তে হলে বহুত কম দামত পাব বাকি ইয়াতে মেচিনো দেখা পাইছে আপোনালোকে মেচিনো বহুত বেলেগ বেলেগ ভয়ংকৰ মেচিন আছে এইবোৰ দেখা পাইছে আপোনালোকে এইবিলাক মেচিন চাওক আপোনালোকে এইবোৰ দুৰবিন আছে এইবিলাক মানে ইয়াৰ মাদাৰবোৰ্ড এভৰিথিং সব এটা শো কৰি থাকে ন আৰু লাইভ ৰিপেয়াৰিং কৰে নেকি আপুনি লাইভ কৰে এই ইয়াতে মানে সন্মুখতে যি কৰে ও আচ্ছা আচ্ছা তো মেইন কথা বহুত দোকান মই দেখা পাইছো ৰিপেয়াৰিং কৰা যেটো মানে চেপ্টাৰ থাকে যেটো জায়গা থাকে সেই জায়গাটো সব এক্সট্ৰা হয় কিন্তু আপোনালোকে এনেকে এটো সিস্টেমত নাই কিন্তু বহুত কম দোকান আছে গুৱাহাটীত মই বহুত কম দোকান দেখা পাইছো এনেকে লাইভত ৰিপেয়াৰিং কৰা আপুনি চাওক ইয়াতে মোবাইল ৰিপেয়াৰিং কৰি থাকিব ইয়াতে ডিসপ্লে সব আৰামত উলাই থাকিব আৰু আপুনি ইয়াতে বহি কিনে ধুনীয়াকৈ এনেকে এইবিলাক দেখাই দিয়া এনেকে দাদাহঁতৰ নিচিনাকৈ বহি পেলাই আপোনালোকে চাই থাকিব পাৰিব লাইভত এখন দোকানৰ মোবাইল ৰিপেয়াৰিং কৰে তো আহক আজি আমি লাইভত মোবাইল ৰিপেয়াৰিং কৰা চাওঁ আৰু মোৰ মোবাইলতে দেখা পাইছে আপোনালোকে প্ৰবলেম কিটা দিছোৱে কোনটো কি প্ৰবলেম আছে এইবোৰ ঠিক কৰি লওঁ ঠিক কৰি কোনটো কিমান টকা খৰচা হৈছে বা আপোনালোকক কেতিয়াবা মোবাইলৰ প্ৰবলেম হৈ থাকে আপোনালোক বহুতৰে যেতিয়া ডিসপ্লে কাৰোবাৰ ডিসপ্লে ভাগে কাৰোবাৰ বেক পেনেল ভাগে কাৰোবাৰ কিবা ভাগে বহুতে এখন ভাল দোকান বিচাৰি থাকে আৰু মই আপোনালোকক সাজেষ্ট কৰিছো মোৰ ফালৰ পৰা এখন দোকানলৈ আপোনালোকে আহিব পাৰে মানে এতিয়া আহিব পাৰে বুলি নকওঁ আগতে মই কামবোৰ চাওঁ ফাৰ্স্ট টাইম এতিয়া মোক কোনটো মোবাইল ঠিক কৰিব কওক এতিয়া কি মোবাইল ঠিক কৰিব ফাৰ্স্ট ৰবডি ফাৰ্স্ট মই দেখাই আছো ইয়াৰ এইটো বহুত আৰ্জেন্ট আছে মানে মোক ফাৰ্স্ট টাইম এইটো মোবাইল আপুনি ঠিক কৰি দিয়ক বাকিবোৰ পিছত কৰি দিব ওকে আপোনালোকে চাই থাকক এতিয়া কেনেকৈ ঠিক কৰি দেখাই আছো আপোনালোকে চাই থাকক কি কৰি আছো ডিসপ্লে মানে বেক পেনেলটো খুলৱাৰ কাৰণে আচ্ছা এইটো গৰম কৰিব লাগিব ন গৰম কৰিব লাগিব চাওক মই এইটো মেচিনতে গৰম কৰি পিছত বেক পেনেলটো খুলে এইটো কিমান হিট হ'ব লাগিব এইটো কিমান মান হিট হ'ব লাগিব এই তেনেকুৱা এইটো নহয় আচ্ছা আইডিয়াতে খোলা হয় গৰম হৈ গ'ল এটা খোল খাই যাব নেকি খোল খাই যাব চাওক আপোনালোকে মেচিনটো দেখিছিলে আপোনালোকে সেইটো মেচিনত হিট কৰাৰ পিছত এতিয়া হিট কৰিলে মানে অলপ ঢিলা হৈ যায় মালটো ন এটা খুলি আছে চাওক আৰামত খোল খাই যাব এতিয়া এই চাওক এইটো এনেকৈ হিট কৰাৰ পিছত এখন বহুত পাতলা হৈ যায় এখন বহুত পাতলা গৰম হৈ আছে এতিয়া এখন বহুত পাতলা হৈ যায় লগালগ খোল খাই যায় নেক্সট ইয়াৰ পিছত কি কৰিব এতিয়া নটবিলাক খুলিব লাগিব ওকে ইজিলি খোল খাই যায় ন পুৰা আৰামত এইটো ডিসপ্লে পুৰণাটো বাৰ্চাছ মাৰি লৈছে নি পুৰা চাফা কৰিব লাগিব যিমান ক্লিন কৰক ইমান ভাল আচ্ছা আচ্ছা হ'লে এতিয়া ফিটিং কৰি আছো চাই লওক এইবোৰ কি এইবোৰ ফিটিং কৰাৰ কাৰণে এতিয়া চাব আপোনালোকে ডিসপ্লে ফিটিং কৰাৰ কাৰণে এটা কি বস্তু হয় এনেকুৱা যন্ত্ৰটো মই আগতে দেখা নাই আজি ফাৰ্স্ট টাইম দেখা পাইছো এইটো কি যন্ত্ৰ এয়া এনেকুৱা লগাই আৰু ও আচ্ছা আচ্ছা ডিসপ্লেটো ভালকে বহিবৰ কাৰণে মানে বাহ চাওক টেকনলজি কিমান ওপৰত গৈছে মই ফাৰ্স্ট টাইম দেখা পাইছো এনেকে ডিসপ্লে ফিটিং কৰা আগতে দেখা পোৱা নাই মই ফাৰ্স্ট টাইম দেখিছো আগতে দেখাই নাই এনেকুৱা ৰাবাৰ মাৰা দেখা পাইছো ৰাবাৰ মাৰা দেখা পাইছো এটো চাগে বেছি ভালকে লাগিব এটো অলপ বেছি হেভিকে লাগিব চাগে টেকনলজি বহুত ওপৰত গুচি গৈছে ন হয় বহুত ওপৰত গুচি গৈছে কিন্তু চাওক আপোনালোকে ডিসপ্লে আগতে চেঞ্জ কৰোতে প্ৰায় আমি আগতে যেতিয়া ডিসপ্লেবোৰ চেঞ্জ কৰাৰ পিছতে আমাক টেপ মাৰি পঠাই দিয়ে কিন্তু বৰ্তমান প্ৰযুক্তিবিদ্যা ইমান ওপৰত গৈছে টেকনলজি ইমান ওপৰত গৈছে এনেকুৱা ধৰণৰ কিছুমান স্ক্ৰু ব্যৱহাৰ কৰা হয় আপোনালোকে এবাৰ চাওক এইটো পুৰা বহি যাব ন একেবাৰে পাৰফেক্ট বহি যাব ইয়াৰ পিছত ইলাষ্টিক লগোৱা দৰকাৰ নাই আৰু চাওক না ফিটিংটো কেনেকুৱা আহে এইখিনি চাওক ইয়া মানে পুৰা খাবে বহি যায় খাবে বহি যায় য'ত বহিব লাগে একেবাৰে চিষ্টেম অৰিজিনেল নিচিনা ফিটিং এতিয়া আকৌ ইয়াতে শুকাব দিব লাগিব আকৌ শুকাব দিব লাগিব এটা কি শুকুৱা মেচিন নেকি মেচিন নহয় এনে এটা ফেন লগাই দিছো আৰু এইটো শুকাবৰ কাৰণে আচ্ছা আচ্ছা দেখা পাইছে আপোনালোকে ডিসপ্লে লগোৱাৰ পিছত এনেকৈ ফেন লগাই পেলাই শুকুৱা যায় এইটো কিমান মান টাইম ৰাখিব লাগিব ইয়াতে 15 মিনিট লাগিবই ৰেডি হৈ গ'ল ন ৰেডি চাওক ডিসপ্লে লগাই পেলাই টানাটান হৈ গ'ল একদম আৰামত চলি আছে কি কৰি আছে এইটো আইসি চেক কৰি আইসি ফাৰ্স্ট টাইম ডিসপ্লে লগোৱা হৈ গ'ল আৰু এতিয়া
টাইমটো চাওক আপোনালোকে টাইমটো চাওক 11টা বাজি 14 মিনিট ৰাতি ইমান টাইম হৈ গ'ল এইকেইটা মোবাইল বৰ্তমান লগাই এতিয়া 5 পিচ 6 পিচ বৰ্তমান লগাই হৈছে ডিসপ্লে বেক পেনেল সব লগালে নেক্সট 7 নম্বৰটো চাওক 7 নম্বৰটো কাম চলি আছে আৰু কিমান টাইম লাগিব হলো 10 মিনিট মান 10 মিনিট ঠিক আছে আজি আপুনি দিব নাই মোক 7টাই দিব না বাকিটা কালি দিব না আজি বাকিটা কালি দিব আজি নোৱাৰে মানে আজি নোৱাৰে আৰু 7টাৰ চাওক গোটেইকেইটা ৰূপম জাহ্নবী সবৰে কাম হৈ গৈছে চা গোটেইখিনি কাম তহঁতৰ ধুনীয়াকৈ হৈ গৈছে তো আপোনালোকেও যদি কাৰোবাৰ প্ৰবলেম থাকে ডিসপ্লে কিবা প্ৰবলেম থাকে বা থাকে যিকোনো প্ৰবলেম A to Z হৈ যাব A to Z হ্যাঁ হৈ গ'ল এটো হৈ গ'ল চাই লো আগতে চেক কৰা তো 12 পিস মোবাইল মোৰ টোটাল 6 পিসৰ কাম বৰ্তমান হ'ল বাকি পিস কালি দিব বাকি বহুত ধন্যবাদ দেই ভাল লাগিল অহা কালি কিমান টাইমত আহিম নিব কাৰণে মোটামুটি ধৰি লওক যে 11টা লগে আহিলে ৰাতিপুৱা ৰাতিপুৱা নহয় আবেলি আহিম দিয়ক ঠিক আছে দেই ৰাতিপুৱা আবেলি 3টা বজাত আহি যাম ঠিক আছে তো গম পাইছে আপোনালোকে এখন দোকানত এটা কামবোৰ সব হৈ গ'ল ধুনীয়াকৈ আৰু আপোনালোকৰ যদি মই এটা কথা কওঁ যদি আপোনালোকৰ মোবাইলৰ কিবা সমস্যা থাকে আইফোনৰ হওক বা এন্ড্ৰইডৰ হওক গুৱাহাটী সিজুবাৰীত থকা এখন দোকানত আপোনালোকৰ সকলোখিনি কাম আৰামত হৈ যাব আহিব হয় নহয় এবং মেচিন লগোৱা আছে লাইভত আপোনালোকৰ মোবাইলটো এটা ৰিপেয়াৰিং কৰা দেখা পাব বাকি ইমানে আছিল ন কালি আহি লৈ যাম আৰু দেই তো আহিব যদি ভাল পালে ধুনীয়াকৈ লাইক কৰিব ধুনীয়াকৈ কমেণ্ট কৰিব আৰু এখন দোকানৰ বিষয়ে গম পালে আপোনালোকে এবাৰ ভিজিট কৰি আপোনালোকে চাওক এবাৰ আহি পেলাই চাওক গুৱাহাটীৰ বাকিবোৰ দোকানতকৈ আপোনালোকে বহুত কম টকাত এখন দোকানত মোবাইল ৰিপেয়াৰিং কৰিব পাৰিব আৰু মই আজি লাইভত দেখাইছোঁ আপোনালোকক লাইভত ৰিপেয়াৰিং কৰি দেখাইছোঁ আৰু লাইভত তেখেতে মানে কপি ডিসপ্লে এটা লগাব গ'লে গুৱাহাটীত 1500 টকাৰ তলত কোনো লগাই নিদিয়ে দেই 1500 তলত কোনো নিদিয়ে কিন্তু এখেতে ইয়াতে 900 টকাৰ ডিসপ্লে লগাই দিছে তাতো আকৌ ডিসকাউন্ট কৰিছে কি কম আৰু বাকি সিমানে আছিল আহিব যদি আপোনাৰ প্ৰবলেম থাকে নিশ্চিন্ত মনে আহিব কৰি দিব সব এই আজি লগ পাম পিছত বহুত টাইম হ'ল 12টা বাজিলে সব দেখাই দিয়া ঘড়ীটো দেখাই দিয়া মোবাইল ৰিপেয়াৰিং কৰোঁতে 12টা বাজিলে এতিয়া যাব হ'ল লগ পাম গুড নাইট দেই সো সাবস্ক্ৰাইব যদি কৰে সাবস্ক্ৰাইব কৰি থব আকৌ লগ পাই আছো